পিতাপুত্র পাওয়ার্ড বাই নবরত্ন আই কুলটাল কুলিং কা ডাবল ব্লাস্ট সহযোগ করেছে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আপ সমঝোতা নেহি পেপার বোট আমরস গ্লুকোভিটা ওআরএসি একনেস দার কহিয়ে মুহাসো কো অলবিদা হিমালয়া নিম ফেস ওয়াশ ল্যাকমি সান এক্সপার্ট রিল্যাক্সো বাহামাস কিপ চিলিং কিপ ফ্লিপিং এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক ইন্ডিকা ইজি হেয়ার কালার টেক ইট ইজি ক্যাডবেরি ডেয়ারি মিল্ক ইনলাইকেবলস আৰু ইনো হিংসা ভাল নহয়। এই ক্ষেত্রের গাত অকনো দুঃখ নাই। আসলতে এখেতে মোক চিনি পোৱা নাছিল। এখেতক যাবলৈ দে। সরি স্যার। তুমি তুমি হঠাৎ ইয়ালৈ কিয় গুচি আহিলা? নহয় মানে বলা বলা, তোমাক মই ঘৰ থৈ আহোগৈ বলা। বলা। জানানে মা, এই বুঢ়াটোৰ পৰা মোৰ শান্তি নোহোৱা হৈছে। হ'ব দেচোন, ধৈৰ্য ধৰ, বেমাৰী মানুহ কিমান দিননো থাকিব? বেমাৰ বেমাৰ মানসিকহে, শাৰীৰিকভাৱেতো ঠিকেই আছে। তুমিয়ে কোৱাচোন, এনেকৈ পগলা এটাৰ লগত কেনেকৈ থাকো বাৰু? ডক্টৰৰ ওচৰত দেখুৱাব লাগে, নহ'লে গৈ পগলা ফাটেকত থৈ আহিলেই হ'ল। তই সুবিধা বুজি ৰণক কথাটো নকওঁ কিয়? শ্ৰৱণ কুমাৰ যিহে পিতৃভক্ত, কেনেকৈনো কওঁ? আৰু চোৱাচোন, মই বিয়া হৈ অহা দুমাহ হৈছেহে, এইবোৰ কথা ক'বলৈ ভালো নালাগে নহয়। ক'ব জানিব লাগিব, পুৰুষক বলেৰে নহয় চলেৰেহে বস কৰিব পাৰি। কিয় দেখা নাছিলি দেউতাক? কেনেকৈ মই ঠাণ্ডা কৰি বহুৱাই থৈছিলো? তুমি ঠিকেই কৈছা মা, ময়ো কিবা এটা কৰিব লাগিব। তথাপি তোৰ ভাগ্যখন ভাল, শাহু নথকা ঘৰ এখন পাইছ। শাহুবোৰটো শহুৰবোৰতকৈ বেছি ডেঞ্জাৰ। হ'ব দিয়া, মই দহজনী শাহুতকৈ বেছিহে কষ্ট পাইছো। ৰচোন ৰহ, তই শাহুবোৰৰ কথা কেনেকৈ জানিলি? কেলে, পঢ়া শুনা শেষ কৰি 3 বছৰ মই দেখোন তোমাৰ লগত অকল শাহুবোৰৰ চিৰিয়েলবিলাককে চাইছো। দাদা, আইচক্ৰীম এটা দিয়কচোন। কোনটো খাবা? এইটো খাম, এইটো বাতি। অঁ, এইটো খোৱা, এয়া লোৱা। এই চামুচ ঠাণ্ডা। তুমি হঠাৎ মোৰ অফিচলৈ কিয় গুচি আহিলা? যোৱাকালি ৰাতি বেয়া সপোনতে দেখিছিলোঁ, অফিচতে তোৰ কিবা হোৱা যেন পালোঁ, সেইকাৰণে গুচি আহিলোঁ তোক চাবলৈ। ফোন এটা কৰিও খবৰ ল'ব পাৰিলা হয়। চা, এইটো কথাটো মই ভবাই নাছিলোঁ, মই তোৰ ফোনতো তোৰ খবৰ ল'ব পাৰিলোঁ হয়। হ'ব দিয়া, আজিৰ পৰা মনত ৰাখিবা, হ'ব? ঐ, এটা কাম কৰোঁ দে, আৰু এটা আইচক্ৰীম লৈ যা, সন্ধিয়া খাম। মই ঘৰৰ ফ্ৰিজতো তোমাৰ কাৰণে আইচক্ৰীম থৈছোঁৱেই। বোৱাৰীয়ে খাবলৈ নিদিয়ে। কিয়?
পৰি যায় যে, এনেকুৱা অলপ খালে অলপটো মাটিত পৰিবই। একো নহয় দিয়া, আইচক্ৰীম বেছিকৈ খালে তোমাৰ আকৌ টনচিল হয় নহয়। জোকে খোৱাৰ ভয়ত পানীত নানাম নেকি? টনচিল হ'ল বুলি আৰু আইচক্ৰীম নাখাম নেকি? ঐ, আৰু কি জান, বোৱাৰীয়ে মনে মনে ফ্ৰিজৰ পৰা আইচক্ৰীম উলিয়াই খাই থাকে। অঁ, আজিতো কি কাম কৰিছে মই তোমাক কোৱাই নাই। প্ৰথমতে ভোক লাগিছে বুলি গৈ পাকঘৰত সোমালে, তাৰপিছত মই গৈ দেখোঁ গোটেই পাকঘৰটো লণ্ড ভণ্ড কৰি থৈছে। আৰু মই সোধাত কি কৈছে জানা, বোলে পাকঘৰটোত পঁইতা চোৰা এটা সোমালে। পঁইতা চোৰা খোৱা বস্তুত পৰিলে বেয়া যে, সেইকাৰণে গোটেই পাকঘৰটো বস্তু ইফালৰ পৰা সিফাল কৰি পঁইতা চোৰাটো বিচাৰি মাৰিছে। তুমি হাঁহিছা? সেইকাৰণে কৈছো, মোক কাম কৰা ছোৱালী এজনী ৰাখি ল, আৰু তই আৰামত বহি বহি খা। তহঁতৰ তৰ টকা পইচাৰ অভাৱ নাই। অমা ৰবাচোন ৰবা, কোনোবাই গেট খুলিছে যেন পাইছো। আজিৰ পৰা তুমি মোক বিচাৰি অফিচলৈ নাযাবা। নাচাওঁ, মই এতিয়া ফ্ৰিজৰ পৰা আইচক্ৰীম উলিয়াই খাম ন? খাবা খাবা, আইচক্ৰীম খাম। তুমি ইমান সোনকালে আহিলা যে? আজি দেউতা মোক বিচাৰি অফিচ পাইছিলগৈ। কি যে মানুহ নহয়, মোক নোকোৱা নেমেলাকৈ গুচি গ'ল। ইফালে মোৰ ইয়াত চিন্তা তৰণি নাই। আজিৰ পৰা নাযায় দিয়া। নাযায় মানে কেনেবাকৈ যদি ওলাই গ'ল হয়, তুমিতো মোকেই দুখ দিলা হয়। মোকতো এইখন ঘৰ দেউতা ৰক্ষা কৰিবলৈহে আনিছা। চিন্তা নকৰিবা, মই বুজাইছো দেউতাক। তুমি সোনকালে কাম কৰা মানুহ এজনীৰ ব্যৱস্থা কৰা, মই আৰু দেউতাক অকলে চম্ভালিব নোৱাৰো। এজনী আছিলেই দেখোন, তুমিয়ে খেদিলা। সেইজনী মষ্ট লেতেৰী। অঁ পেহী কোৱা, কি তুমি গুৱাহাটীলৈ আহিছা? অঁ ঠিক আছে ঠিক আছে, তুমি ষ্টেচনতে ৰোৱা, মই তোমাক আনিবলৈ গৈ আছোঁ। অঁ এতিয়া আনিবলৈ গৈ আছোঁ। শুনা, পেহী আহিছে, মই তেওঁক আনিবলৈ যাওঁ। কোন পেহী? অনিমা পেহী অ'। অনিমা পেহী? কোন অনিমা পেহী? অ' তুমি লগ পোৱা নাই নহয়, দেউতাৰ ভনীয়েক বিয়াৰ দিনা আহি সেইদিনাই উভতি গৈছিল, তুমি লগ নাপালা। থকাকৈ আহিবনে? অঁ আহিলেতো থাকিবই। পেহী যদিও পাগল নেকি? নহয় মানে এই মানসিক ৰোগটো বংশগত যে, সেইকাৰণেহে সুধিলোঁ। অঁ একো নকলে দেখোন, পেহীজনী বাৰু বেছিকৈ পাগল নেকি? মই কিন্তু এনেকৈ হ'লে ঘৰলৈ যামগৈ। কি, অনিমা আহি আছে, লয়া লয়া, লগত মাছ আনিবি, তাই মাছ খাই ভাল পায়। বাৰু ৰাখিছোঁ। তই কালি গোটেই ৰাতি মোক ডিষ্টাৰ্ব দিছ, আৰু এতিয়া আলাসতে উৰি আছ, আজি তোৰ ৰক্ষণ নাই। আৰে ক'ত গ'ল? ইয়াত আছ। তোক আজি মই, বাপৰে কি এইবাৰ ইয়াত কি ডেঞ্জাৰাছ বস্তু, আজি তোক মই এৰি দিয়াত নাই, আজি তোক মই মৰ মৰ। দেউতা কি হৈছে আপোনাৰ? বোৱাৰী, বোৱাৰী তুমি ইয়াৰ পৰা যোৱা, বোৱাৰী যোৱা ইয়াৰ পৰা, ইয়াত এটা বৰ ডেঞ্জাৰাছ মই ঘূৰি আছে। কালি ৰাতি মোক গোটেই গাটোৰ পৰা বহুত তেজ পি খাইছে, গতিকে তাক আজি মই সদায় ৰাত নাই, তুমি যোৱা বোৱাৰী যোৱা। কি যে পাগলৰ ঘৰ এখনত বিয়া হ'লো নহয়, মই চফা কৰি যাম আৰু আপুনি লেতেৰা কৰি যাব। নোৱাৰো আৰু মই এনেকৈ কৰিবলৈ, এনেকৈ হ'লে এইখন ঘৰত এদিন ময়ো পাগল হৈ যাম। বোৱাৰীয়ে কাক পাগল বুলি ক'লে বাৰু? তুমি তোমাৰ মাক ফোন কৰি দেউতাৰ বদনাম যি কৰা কৰি থাকা, কিন্তু দেউতাৰ সন্মুখত দেউতাক পাগল বুলি নক'বা প্লিজ। দেউতাই এইমাত্ৰ মোক সুধিছে বোৱাৰীয়েনো কাক পাগল বুলি কৈছে। দেউতাৰ অৱস্থা এতিয়া একেই আছেনে? অঁ পেহী, সকলো ভগৱানৰ খেল বুজিছ,
ইমান হাঁহি ফূৰ্তি কৰি থকা মানুহটো এতিয়াই যদি ভাল, এতিয়াই কবিয়া। ডাক্তৰো তাকে কৈছিল, দেউতাৰ মাজত এজন সুস্থ মানুহ আৰু এজন মানসিক ৰোগী দুয়োটাই সোমাই আছে। আজি 10 বছৰ ট্ৰিটমেণ্ট কৰি কৰি সেই একেটাই ৰিজাল্ট ওলাইছে। দেউতাই যদি বিচাৰে তেওঁ নিজে সুস্থ হ'ব পাৰিব। দেউতাৰ ক্ষেত্ৰত ঔষধে বেমাৰটো ৰোধহে কৰিব পাৰিব, কিন্তু নিৰাময় কৰিব নোৱাৰে। কি যে বেমাৰটো লাগিল মানুহজনৰ ভগৱানেহে জানে। ডাক্তৰৰ মতে বায়'পলাৰ ডিছৰ্ডাৰ। দেউতাৰ বেমাৰটো ইমান বছৰে প্ৰাৰম্ভিক অৱস্থাতে আছে, কিন্তু বেমাৰ বাঢ়ি গ'লে বৰ ভয়ংকৰ অৱস্থা। এনে মানুহক কণ্ট্ৰল কৰিবৰ বাবে হাত ভৰি শিকলিৰে বান্ধি থ'বলগীয়া হয়। মই দেউতাৰ এনে অৱস্থা চাই থাকিব নোৱাৰিম পেহী। দেউতা সুস্থ হৈ উঠিবই লাগিব, সুস্থ হ'বই লাগিব পেহী। হতাশ নহবি ৰণ, সকলো ঠিক হৈ যাব, ভগৱানৰ ওপৰত বিশ্বাস ৰাখ। ইহঁত কোনো নাই নেকি? অ আছে আছে, সকলো আছে, বোৱাৰীও আছে, দেউতাও আছে। অ ইয়াতে বহিলা যে, ভিতৰলৈ নোযোৱা নেকি? অকণমান বহি লৈছো ৰ, ভাগৰ লাগিছে। আগতে বোৱাৰীৰ হাতৰ চাহ একাপ খাই ল। ৰুলি ৰুলি ৰুলি, এয়া পেহী অনিমা পেহী। যোৱা চাহ বনোৱাগৈ, চাহ খাই খাই ইয়াতে বহি পেহীৰ লগত কথা পাতিম। নোৱাৰো মই চাহ বনাবলৈ। বিয়া পতা ধুমা হৈছিলহে, তহঁতৰ কাজিয়া লাগিবলৈ হলেই নে? নহয় অ পেহী। হ'ব, মই সকলো বুজিছো, তয়ে নিশ্চয় কিবা গণ্ডগোল কৰিছ, সেইকাৰণে বোৱাৰীৰ ইমান খং উঠিছে। আগতে বিয়া পতাৰ অভ্যাস নাই নহয়। কি কলি? দুমাহে হৈছে, লাহে লাহে শিকিম আৰু। হ'ব দে, তই চিন্তা নকৰিবি, মই আহিলো নহয় সকলো ঠিক কৰি দিম, আৰু বোৱাৰীকো শিকাই বুজাই ল'ম। যা, এতিয়া বোৱাৰীৰ অভিমান ভাঙগৈ, এতিয়া চাহে বন্ধ হৈছে, দুদিনমানৰ পিছত ভাতো বন্ধ হ'ব। বিয়াৰ পিছতে বোলে ফুৰিবলৈ লৈ যায়, এতিয়া ঘৰত দেউতাকৰ ৰক্ষীয়া বনাই থৈ গৈছে। প্ৰথম দিনা আহি গোটেই লেতেৰা পেতেৰাবোৰ চফা কৰিছোঁ, লেতেৰাটো লেতেৰাই, সকলোৰে ডিমাণ্ড কি চাবা, চবকে বেলেগে বেলেগে বনাই খুৱাব লাগে। ইমান যদি কাম কৰা মানুহৰে প্ৰয়োজন আছে, তেনেহ'লে ইমান ডাঙৰকৈ বিয়া পতাৰ কি প্ৰয়োজন আছিল? চিধা কাম কৰা মানুহ এজনী লৈ অহা হ'লে হয়। সেইবোৰ ভাবিয়েতো মই বিয়া কৰাব খোজা নাছিলোঁ, দেউতাহে হুলস্থুল লগাই আছিল, বোলে বোৱাৰী আনিব লাগে, বোৱাৰী আনিব লাগে। ইমান বছৰৰ পাছত দেউতাই মোৰ বিয়াৰ দিনাখনে মন খুলি ফূৰ্তি কৰিছে। আজিৰ পৰা তুমি দেউতাৰ কাম কাজ একো কৰিব নালাগে, দেউতাৰ কাম কৰিবৰ বাবে মই মানুহ এজন ৰখাই দিম। তুমি তোমাৰ মাক ফোন কৰি দেউতাৰ বদনাম যি কৰা কৰি থাকা, কিন্তু দেউতাৰ সন্মুখত দেউতাক পাগল বুলি নক'বা প্লিজ। দেউতাই এইমাত্ৰ মোক সুধিছে বোৱাৰীয়েনো কাক পাগল বুলি কৈছে। আচ্ছা তুমি এতিয়া কোৱা, তুমি চাহ খাবা নে কফি খাবা? আজি মই বনাম কফি। তোমাৰ কাৰণে বাৰ্গাৰ আনিছিলোঁ, ইয়ালৈ লৈ আহিম নে তুমি তাতে গৈ খাবা? নালাগে, মই গৈ আছোঁ, চাহ মই বনাম। তই ভালকৈ খোৱা বোৱা কৰিছনে দাদা? আজিকালি মই বহুত বেছি বেছি খাওঁ, আমাৰ বোৱাৰীজনী যে ইমান জুতি লগাকৈ বনাই নহয়, তই খাই চাবিচোন। তইতো বোৱাৰীক একো আমনি কৰা নাই? নাই, মানে এটা কথা কি জান, আমাৰ বোৱাৰীজনী আৰু ৰণৰ মাক একেই, লেতেৰা সহ্যই কৰিব নোৱাৰে। আৰু তই চাগে লেতেৰা কৰি থাক। নহয় মানে ৰবা, তুমি আকৌ কলৈ যোৱা, তোমাৰ লগত কথা এষাৰকে পতা নাই, বহাচোন কথা পাতিম। ৰব পেহী, আপুনি ইমান দূৰৰ পৰা আহিছে, কিবা এটা ৰেডি কৰি লওক, বহক খাব। দেখিলি লাহে লাহে চলাকচোন, লাহে লাহেতো চলাইছো, ইমান বুলি কিয় কৰি থাকা? আপুনি লাহে লাহে চলাকচোন, মোৰ ভয় লাগিছে। লাহে লাহে বুলি কওঁতে দেখোন আপুনি স্পীডটোহে বঢ়াই দিছে, হাইৱেত ইমান স্পীডত চলাই নে গাড়ী? আগত গাড়ী আহি আছে, আপুনি লাহে লাহে চলাওক। Thank you.
বৰষুণ অসুবিধা কিন্তু এতিয়া ন টেনচন হলেও আৰু ইমান দামেৰে পূৰ্ণিমা লোকৰ ঘৈণীয়েক বিলাকে গাড়ী লাগে বুলি কৈ আমনি কৰি থাকে আৰু তুমি দেখিছো তাৰ ওলোটা আপুনি তাৰমানে শহুৰৰ ঘৰত লেবেল দিবলৈ ওলাইছে গাড়ী কোনে চলাব আপুনিতো গাড়ী চলাব নাজানে ড্ৰাইভাৰজন কলৈ গ'ল ড্ৰাইভাৰক মই পঠিয়াই দিলো কিনো ধেমালি কৰিছে আপুনি দেখোন গাড়ী ভালকৈ চলাবই নাজানে নাজানো মানে পানীত আমি সাঁতুৰিলেহে সাঁতুৰিবলৈ শিকিম চলাওঁতে চলাওঁতে শিকি যাম ঠিক আছে বাৰু লাহে লাহে যাম হ'ব এই মোৰ ভয় লাগে দেই আপুনি ড্ৰাইভাৰক ফোন কৰক বহাচোন তুমি ইমান ভয়তোৰ নে এই নাজানো দেই আপুনি কি কৰিবলৈ ওলাইছে মোৰ হ'লে বৰ ভয় লাগিছে তোমাক মই নামাৰো দিয়া বহাচোন বহা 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 ইছৰাম কি যে কৰিব ওলাইছে নহয় নিজে গাড়ীখন চলাই পেলাই ক'ব নোৱাৰিছো আৰু দেই ৰবা এটা ধুনীয়া গান লগাই লওঁ মোৰ মিনতি তৰা হৈ যদি তোমাৰ আকাশ চুব মুৰি গান যদি সুৰ হয় দিৰা দিদি দিদা দেখিছেনে হিমালয়ান নিম ফেস ওয়াশ লেকমিসান এক্সপার্ট রিলেক্সো বাহামাস কিপ চিলিং কিপ ফ্লিপিং এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক ইন্ডিকা ইজি হেয়ার কালার টেক ইট ইজি ক্যাডবেরি ডেয়ারি মিল্ক ইনলাইকেবলস আর ইনো।